জুবিন এটা কলিজা ফালি মচিব নোৱাৰা কবিতা। কবি বাণীকান্ত লহকৰ। দুখত কাতৰ কলিজা ফালি ওলাই আহে এটা নাম। দুখ আৰু ক্ষোভত চিঞৰি চিঞৰি সুধিব মন যায়, সাগৰক সাগৰৰ লগত মিলাই সকলো পানী একাকাৰ কৰি দিয়াৰ অভিপ্ৰায় কি? জুবিন এটা কলিজা ফালি মচিব নোৱাৰা কবিতা। শব্দবোৰ মৌনভাৱে স্থবিৰ হৈ ৰব, যলৈ গতি কৰিব তাতেই একোটা নতুন কবিতা হ'ব। কোনোৱে সহজে নামানে জীৱন শিলত কাটা এই অতুলনীয় নিৰ্লভ ভাস্কৰ্য। যি পথৰ সন্ধান দিলা সকলো অপূৰণীয়। নতুনৰ আৱিষ্কাৰক পুৰণিক সমানে কান্ধত উঠাই সোণত শুৱকা চৰাই, যি বাট কাটি বুকুৰ অৰণ্যত ৰোলা সোণালী ধান, সেই ধানৰ গছাই আজি জাতি এটাৰ মানৰ বঁটা বঢ়ায়। যি জাতি কৃতজ্ঞ চিৰকাল তোমাৰ ওচৰত। সহ্য নহয় নিৰ্মম দহন, কতো শান্তিত পোৱা নাই। পুৰা কলিজা নুমাবলৈ ভৰ বাৰিষাৰ ঢলে উপচাইছে চকুৰ দুয়োকুল। ওঠৰ নদী শুকাই কৰকৰীয়া বালিৰ ঢিপ হল। এবাৰলৈ যদি মিছা হলহেঁতেন সংগীত নক্ষত্ৰৰ অপ্ৰত্যাশিত এই ভূমিস্খলিত বাতৰি। সুধা কণ্ঠৰ পিছত সুৰৰ সম্ৰাট, গীতৰ যাদুকৰ, কলমৰ অপ্ৰতিদ্বন্দ্বী, জাতিৰ আমঠু, সংগীতৰ ভগৱান, মুক্ত বিসংগ, খোলা হাতেৰে দান কৰা জুবিনৰ অকাল মৃত্যু। এটা অভাৱ নৌপুৰতে আনটো অঘটন। ধৈৰ্যৰ পাহাৰ খুৰা হুৰে খহি আচল পাতি নাকত ধূপ ধূনাৰ গোন্ধ লৈ ৰৈ আছে সহস্ৰ অনুৰাগী, যে এইমাত্ৰ জীৱনতে আহি জুবিনে আকৌ গাব মায়াবিনী ৰাতিৰ বুকু।